নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। পুনৰ এটা মিনি ব্লগ লৈ আপোনালোকৰ ওচৰলৈ আহি গ'লোঁ। এইজনী হৈছে কৃষ্ণা গগৈ, মানে জানমণি বুলিয়ে মাতোঁ তাইক। আৰু জানমণি আমাৰ ঘৰত আহি আছেহি, আপোনালোকেতো ভিডিঅ'সমূহ পাইছেই। আজি ওলাই লৈ যাবলৈ বিচাৰিছোঁ, দিনটো এনেকুৱা বৰষুণ দিলে নহয়, তাৰপিছত সন্ধিয়া সময়খিনি আমি ভাবিলোঁ ক'তনো যাম, আৰু যিহেতু সকলোতে পানী পানী। আৰু এইয়া দেখিবলৈ পাইছে, আমি আহি পালোহি চিত্ৰলেখা উদ্যান। ইয়াতে অকণমান টাইম স্পেণ্ড কৰোঁ বুলি ভাবিলোঁ, আৰু এতিয়া আমাৰ অকণমান দেৰিয়ে হ'ল বাৰু, লেটে হৈছে, তথাপিও এতিয়া আমি ভিতৰলৈ সোমাই যাম, ইয়াতে টিকেট চিকেট কৰি লওঁ। আৰু এয়া দেখিবলৈ পাইছে সন্মুখ ভাগ, আপোনালোকে হয়তো যিসকলে আহিছেতো গমেই পাইছে, আৰু যিসকলে অহা নাই আজি অকণমান চাব পাৰিব এন্ধাৰে মিন্ধাৰে, আৰু যিহেতু ৰাতি ইমান ভালকৈ দেখাও নাযায়, তথাপিও যিমানখিনি পাৰোঁ দেখাবলৈ কাৰণে চেষ্টা কৰিম। এয়া মানুহজনে কাটি ল'লে টিকেট, ব'লক তেতিয়াহ'লে ভিতৰলৈ সোমাই যাওঁ। প্ৰথম আহিছা নে দেখাজনী? প্ৰথম প্ৰথম আমাৰ আলহীক লৈ আহিছো আজি ফুৰাবলৈ। তাৰ আগতে আহিছে বহুবাৰ, হলেও আজি আমি ক'ত যাওঁ ক'ত নাযাওঁকে ইয়ালৈকে আহিলো। আহি পায়ে মানুহজনৰ চকু ক'ত দেখিবলৈ পাইছে নহয়, প্লে হাউচত সোমাই লৈছে, আৰু এইবোৰ ইমানেই বেছি ভাল পায় নহয়। আপোনালোকে সৰু ল'ৰা ছোৱালী যদি লৈ আহিব বিচাৰে তেতিয়াহ'লে লৈ আহিব পাৰিব। চিত্ৰলেখা উদ্যানত বহুতকেইটা খেলা বস্তু আছে, ইয়াতে আপোনালোকে দেখিবলৈ পাইছে ভিডিঅ' গেমৰ পৰা আদি কৰি কিবাকিবি খেল আৰু বহুত আছে, আৰু 3D শ্ব'ৰ পৰা তেনেকুৱা ধৰণৰ। আপোনালোকে লৈ আহিলে মানে বহুত ধুনীয়াকৈ বাচ্ছাবিলাক খেলিব পাৰিব, আৰু আমাৰ মানুহজনো মানে অকণ সৰু ল'ৰা ছোৱালীৰ দৰে হয় আৰু, এইবোৰ বেছি মানে ভাল পায়। আহিয়ে কি ইয়াতে সোমাইছে, ইয়াত দেখিবলৈ পাইছে আপোনালোকে। এতিয়া বন্ধ হৈ গ'ল, পিছে এটা টাইমলৈকে থাকে আৰু খোলা, আৰু এতিয়া আমি ইয়াৰ পৰা ওলাই গৈ আছোঁ। ফটো ছেকশ্যন চলি আছে, একদম পোষ্ট দিছে, ইয়াত দেখিবলৈ পাইছে এইফালে আমাৰ ফটোগ্ৰাফাৰ মিষ্টাৰ বৰ বিশেষ আপোনালোকক দেখুৱাবলৈ নোৱাৰিলোঁ, কাৰণ ইমান ৰাতি হৈ গ'ল ন, ইমান ভালো নাহে কেমেৰাত। আৰু আপোনালোকে যদি চাবলৈ বিচাৰে নহয়, মোৰ আগৰ ভিডিঅ'সমূহত শ্বেয়াৰ কৰা আছে চিত্ৰলেখা উদ্যান, আপোনালোকে চাবগৈ পাৰিব। আৰু তাৰপৰা ওলাই দেখিবলৈ পাইছে নাই, চাট পাতা কিবা এটা খাবলৈ মন গ'ল, এই সময়খিনিত এনেও তেনেকুৱা কিবা এটা খাবলৈ মন গৈয়ে থাকে নহয় জানো। চ' পাই গ'লোঁ চানামালা, আৰু ইয়াত দেখিবলৈ পাইছে একদম মজা আছে বনাবলৈ কৈছোঁ। এইফালে নেমু চেমু দি মেলি এয়া মানুহজনে খালে, এইফালে জালমুড়ি তেখেতে বহুত বেছি ভাল পায় জালমুড়ি খায়, আৰু আমি খালো কেঁচা চানা। চানা খাই উঠিয়ে এইবাৰ ভাবিলোঁ কুঁহিয়াৰ ৰস খাই দিওঁ, কাৰণ ইমানেই জ্বলাকৈ খাই ল'লোঁ নহয়, ইমানেই জ্বলা লাগিছে, পানী খোৱাতকৈ বোলো কুঁহিয়াৰ ৰসকে খোৱা যাওক নে কি কয় ৰাইজ, ভাল নেবে আপোনালোকে জনাবচোন দেই। আজি পিছে খোৱাৰ চেলেঞ্জ এটা লৈ দিলে বেয়া নহ'ব, পিছে জানমণিও আছে নহয় জানো, পিছত আৰু মেডিকেল দৌৰিব লগা নহ'লে ৰক্ষা, এনেই কৈছোঁ ভগৱানে সেইখিনি নকৰক আৰু। চ' এতিয়া আমি খাইছোঁ এইফালে এয়া কুঁহিয়াৰ ৰস। ঠান্ডা হ'ল বুলি
অলপ আগতে যে আপোনালোক কথাখার কইছিল যে আজি খোয়ার চ্যালেঞ্জকে লওয়া যাওক বলি পিছে কথাখার মিছাও নুলা লাগে এবাৰ ইফালে দেখিবলে পাইছে নহয় এই খুড়াজনে ইমানে বেছি টেস্টি বার্গার বনাই নহয় ভাবিলো জানমনিকো অকমান খোয়াই দিও কারণ তেজপুরৰ এই বার্গারৰ খোৱাটো জানমনিও লগ নহয় জানো আপোনালকে কোনে কোনে তেজপুরৰ হয় আৰু এই বার্গার খাই পাইছে জনাবচোন খুব বেছি ধুনিয়া বনায় এই খুড়াজনে সেই কারণে জানমনিকো তালে লৈ গলো আমি একদম টেস্টি বার্গার খোৱাবলে কারণে আমি চিজ বার্গার অর্ডার করেছো আৰু কোনে কোনে তেজপুরৰ হয় আৰু এই বার্গারটো খাই পাইছে জনাবচোন দেই আনফালে চাওকচোন একটা বার্গার দেখি জানমনি আর আমার এ একদম হাহি নরখায়ে হয়েছে শেষত ললু ময়ো ইমান ধুনিয়া টেস্টি বার্গার বনায় আর আমিনো চাই থাকিম কেনেকে পিছে এই আমিও লই ললো আর মজা আছে ইয়া দেখিবলে পাইছেনে ধুনিয়াকে তিনটায় খালো খাই মেলি তারপা উলাই দিলো তারপর খানাটো ভাবিছিলো আজি বাহিরতে খাই যাম বলি কিন্তু ইমান গাল খালো নহয় সো এতিয়া একদম ভোক সোক নোহোৱা হয়ে গল কারোরে এতিয়া খাবলে মন নাই সেই কারণে ভাবিলো ঘরলৈকে পেকিং করে মেলি লৈ যাও যেতিয়া ভোক লাগিব তেতিয়া খাই মেলি দিম আর সো আজি ভিডিওটো কেনেকুৱা লাগিলে আপোনালোকে জনাবলৈ নাপাহৰিব যদি ভাল লাগিলে এটা লাইক করে দিব যদি চ্যানেলটো সাবস্ক্রাইব করা নাই প্লিজ মোৰ চ্যানেলটো সাবস্ক্রাইব করে দিব যদি পেজত চাই আছে তেতিয়াহলে ফলো করে দিব পুনৰ এটা ভিডিওৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ আহিছো তেন্তে বাই বাই।